Hello everyone, welcome to Civil Quick Revision. আজিৰ ভিডিঅ'ত আমি কেইটামান ইম্পৰ্টেণ্ট MCQ ডিছকাছ কৰিম। ভিডিঅ' আৰম্ভ কৰাৰ আগতে আপোনালোকৰ কাৰণে এটা ইম্পৰ্টেণ্ট এনাউন্সমেণ্ট আছে। আমাৰ ইয়াত চিভিল ইঞ্জিনিয়াৰিঙৰ APSC, AE এণ্ড JEE এক্সামৰ টেকনিকেল ছাবজেক্টছৰ কাৰণে ফাউণ্ডেশ্যন কোৰ্ছ আৰম্ভ কৰা হৈছে। ইয়াত আপোনালোকে পাব অল টেকনিকেল ছাবজেক্টছৰ ফুল চিলেবাছ কভাৰেজ through live and recorded classes, previous year questions discussion and also chapter wise DPP. ইয়াৰ উপৰিও আমাৰ ইয়াত চিভিল ইঞ্জিনিয়াৰিঙৰ APSC, AE এণ্ড JEE এক্সামৰ নন টেকনিকেল ছাবজেক্টছৰ কাৰণেও ফাউণ্ডেশ্যন কোৰ্ছ আৰম্ভ কৰা হৈছে। ইয়াত আপোনালোকে পাব all non-technical subjects are full syllabus coverage through live and recorded classes, previous year questions discussion and also chapter wise DPP. দুটা কোর্সৰ কাৰণে আৰ্লি বাৰ্ড অফাৰৰ ব্যৱস্থা কৰা আছে। যদি কোনোবাই আপকামিং কম্পিটিটিভ এক্সামছৰ কাৰণে প্ৰিপাৰেশ্যন কৰিম বুলি ভাবি আছে তেন্তে পলম নকৰি তলত দিয়া নম্বৰত কণ্টেক্ট কৰক। or for further details you can check the description box. এতিয়া বলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াতে মই কেইটামান কোৱেশ্চনছ লৈছো ৰিলেটেড টু দিছ চেপ্টাৰ। তো বলক আমি কোৱেশ্চন কেইটা সলভ কৰোঁ। এতিয়া ফাৰ্ষ্ট কোৱেশ্চন আছে দ্য ফ্লোৰ এৰিয়া ৰেচিঅ' মিনছ ফ্লোৰ এৰিয়া ৰেচিঅ' ফৰ্মুলা কি হয়। এইটো মই আই থিংক ফাৰ্ষ্ট ক্লাছ বা ছেকেণ্ড ক্লাছত কৰাইছিলোঁ, যদি মনত আছে ভাল, যদি মনত নাই ভালকে এবাৰ চাই ল'ব বস্তুবোৰ। ফ্লোৰ এৰিয়া ৰেচিঅ' আছিলে টোটেল ফ্লোৰ এৰিয়া অফ অল ফ্লোৰছ divided by area of plot অর্থাৎ ওকে 1 minute please. Okay, let's go. যদি এইটো যদি এটা প্লট আছে, সো এই প্লটত যদি আমি এইখিনিত এটা বিল্ডিং বনাও, ইয়াতে যি ৰুমছবোৰ আছে, দেন এই বিল্ডিঙে কিমান এৰিয়া কভাৰ কৰিছে ডিভাইডেড বাই টোটেল এৰিয়াটো যদি আমি লওঁ তেতিয়া আমি কি পাওঁ, এইটোক আমি এই ৰেচিঅ' ফ্লোৰ এৰিয়া ৰেচিঅ' বুলি কোৱা হয়। এইটো ফ্লোৰ এৰিয়া ৰেচিঅ' বুলি কোৱা হয়। আৰু এটা বস্তু মনত ৰাখিব, ইয়াতে যদি নাম্বাৰ অফ ষ্টৰেজ থাকে তেতিয়াহ'লে টোটেল ফ্লোৰ এৰিয়া অফ ইচ ষ্টৰেজ কৰিব লাগিব, অল ষ্টৰেজ কৰিব লাগিব, তেতিয়া আমি টোটেল ফ্লোৰ এৰিয়া অফ অল ফ্লোৰছ পাই যাম। দেন ইয়াৰ লগত এৰিয়া অফ ফ্লোৰ ডিভাইড কৰি দিম, তেতিয়া আমি যোনটো ৰেচিঅ' পাম সেইটোক কি বুলি কয়, ফ্লোৰ এৰিয়া ৰেচিঅ'। দেন নেক্সট আছে the temp proof course or DPC is measured in DPC কিহত মেজাৰ কৰা হয়। DPC I think আপোনালোকৰ মনত আছে, এইটো ফাউণ্ডেশ্যন আছে, আমি ফাউণ্ডেশ্যন বনাওঁ, ফাউণ্ডেশ্যনৰ ওপৰত যেতিয়া আমি ছুপাৰ ষ্ট্ৰাকচাৰ বনাওঁ তেতিয়া ইয়াতে স্মল লেয়াৰ এটা দিয়া হয় যোনটোক DPC বুলি কয়। আৰু DPCৰ কি হয়, ইয়াৰ স্পেচিফাইড থিকনেছ এটা থাকে, মোষ্টলি 2.5 সেন্টিমিটাৰ ইউজ কৰোঁ, কিন্তু এজ পাৰ ৰিকুৱাৰমেণ্ট এইটো ভেৰি হ'ব পাৰে। কিন্তু এইটো ইয়াতে কি এই থিকনেছটো যিমান আছে অল অভাৰ দ্য লেংথ কি থাকে, থিকনেছ সেম থাকে, থিকনেছটো সেম থাকে। চ' আমি যিমানখিনি এৰিয়া DPC কৰিম থিকনেছটো চেঞ্জ নহয়। চ' আমি DPC কি থিকনেছটো আমি ইয়াতে কনচিডাৰ নকৰোঁ, অনলি লেংথ এণ্ড ব্ৰেডটো কনচিডাৰ কৰোঁ, অৰ্থাৎ আমি এৰিয়াত মেজাৰ কৰোঁ। DPC আমি এৰিয়াত মেজাৰ কৰোঁ, যেহেতু লেংথটো যেহেতু থিকনেছটো চেঞ্জ নহয়, স্পেচিফাইড থিকনেছ থাকে অল অভাৰ দ্য লেংথ, চ' আমি এইটো এৰিয়াত মেজাৰ কৰোঁ, অৰ্থাৎ মিটাৰ স্কোৱাৰত মেজাৰ কৰোঁ DPC। চ' কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন বি এৰিয়া। আগতে আছিল অপশ্যন চি total floor area of the wall floor divided by area of floor. Then third question আছে, for 1 square meter single brick flat ceiling in using conventional size, the number of bricks required.
অর্থাৎ কনভেনশনাল সাইজৰ ব্ৰিক ইউজ কৰি আমি 1 স্কয়াৰ মিটাৰ সলিং যদি ব্ৰিক সলিং কৰো ইউজিং ফ্ল্যাট সলিং কিমান ব্ৰিক লাগিব বলক আমি ক্যালকুলেট কৰি লওঁ কনভেনশনাল সাইজ অফ ব্ৰিক কি হয় 25 cm plus sorry plus now 25 cm by 12.5 cm by 7.5 cm. It will conventional size of brick. So number of brick in 1 square meters the allow number of brick required in 1 square meter. এটা মই এটা বস্তু দেখাইছো ফ্ল্যাট সোলিংত ফ্ল্যাট সোলিং কি হয় সোলিং কি হয় মই আকৌ ৰিমাইন্ড কৰি দিছো এইটো যদি এটা ব্ৰিক আছে এইটো এটা ব্রিক যদি হয় একফালে বেশি হয়ে গেল এইটো এটা ব্রিক বুলি ধৰি লওক আৰু ইয়াতে যদি আপোনাৰ ফ্ৰকটো আছে অৰ্থাৎ ব্রিকৰ যে খাস কাটা থাকে না পাই ইন্ডাস্ট্রির নাম চাম লিখা থাকে সো ইয়াতে আমি কি দেখা পাইছো এইটো যদি আপোনাৰ ল্যান্ড এৰিয়া হয় অৰ্থাৎ ইয়াতে গ্ৰাউণ্ডৰ ওপৰত আমি ব্ৰিকটো সলিং কৰি আছো সো ইয়াতে গ্ৰাউণ্ডৰ লগত টাচ হৈ আছে আপোনাৰ লেংথ অফ দা ব্ৰিক এণ্ড ইট width of the brick অর্থাৎ বি এইটো এই হাইটটো কিন্তু টাচ হোৱা নাই গ্ৰাউণ্ডৰ লগত সো এইটো আছিল আপোনাৰ ফ্লেট সোলিং কৰোঁতে আমি ব্ৰেকটো এনেকে বিচাৰি দিওঁ সো এনেকুৱা কেছত কি হ'ব আপোনাৰ গ্ৰাউণ্ডৰ লগত টাচ হৈ আছে লেংথ ইনটু ব্ৰেথ গতিকে নাম্বাৰ অফ ব্ৰিক ৰিকোয়ার্ড ইন 1 স্কয়ার মিটার কিমান হ'ব টোটাল এৰিয়া আছিলে 1 স্কয়ার মিটার এণ্ড এৰিয়া অফ ব্ৰিক টাচিং দ্য গ্ৰাউণ্ড আছিলে লেংথ ইনটু ব্ৰেথ অৰ্থাৎ 1 by length কিমান আছিলে 25 cm conventional ব্ৰেকৰ সাইজ অৰ্থাৎ 0.25 মিটাৰ এটো যদি আমি মিটাৰ স্কেল লিখিছো যেতে মিটাৰ লিখিব লাগিব 0.25 মিটাৰ ইনটু ব্ৰেথ আছিলে 12.5 সেন্টিমিটাৰ অৰ্থাৎ 0.125 মিটাৰ অৰ্থাৎ কিমান হ'ব 1 by 0.25 into 0.125 এইটো আমি কৰিলে কি পাম answer to আহিব 32 so 32 option C is the correct option the number 4 is the number of bricks using conventional size required for 1 square meter of brick on edge soling acha etu disile flat soling agotot flat soling case asile tolot ase edge soling so edge soling tar mane ki yate brick to keneko ase yate brick to hobo apunar tar mane ami je kharake dia boli ko এইটো ধৰি লওক আপোনাৰ ফ্ৰকটো আছে অৰ্থাৎ এইখিনি ইণ্ডাষ্ট্ৰিৰ নাম চাম লিখা থাকে ফ্ৰক বা শেৰকি বুলি কয় এইফালে এইটো আছে তাৰমানে এইটো গ্ৰাউণ্ডৰ লগত টাচ হৈ থাকিব আপোনাৰ লেংথটো টাচ হৈ থাকিব আৰু এইটো আমি আগৰটোৰ কিছু এইটো হাইট বুলি কৈছিলো এইজটো হাইটটো এইজ দি ডিনোট কৰিছিলো চ' এইটো এইচ দি ডিনোট কৰিছো এইটো এইচ এণ্ড এইটো কি আছিলে ব্ৰেথ সো ইয়াতে ব্ৰেথটো কিন্তু গ্ৰাউণ্ডৰ লগত টাচ হোৱা নাই ইয়াতে এজ সোলিঙৰ কাৰণে লেংথ এণ্ড হাইটটো টাচ হৈছে তো ইয়াতে আপোনাৰ নাম্বাৰ অফ ব্ৰিক কিমান হ'ব নাম্বাৰ অফ ব্ৰিক ইন 1 মিটাৰ স্কয়াৰ sorry 1 মিটাৰ স্কয়াৰ এজ সোলিং কিমান হ'ব 1 by length into height অৰ্থাৎ 1 by length কিমান আছিলে 0.25 into height আছিলে আপোনাৰ 7.5 সেন্টিমিটাৰ অৰ্থাৎ into 0.075 মিটাৰ স্কয়াৰ
So finally আমি কি পাম 1 divided by 0.25 into 0.075 answer to 53.33 অর্থাৎ approximately 54 numbers 54 numbers of break পাম so এতিয়া বলক অপশন কেটে চাইলো 54 option A আছে 54 then for question number 4 54 is the correct answer. Let's check if everything is fine. Okay, then question number 5 আছে in the straight line method the annual depreciation of the property is মই আজিৰ ক্লাছৰ বিগিনিংতে মই এটো পঢ়াইছো আজি straight line মেথডত annual depreciation এর ফর্মুলাটো কি হয় এটো আসলে c minus s divided by n c আসলে original cost of the construction s আসলে scrap value or salvage value and n আসলে design life so option এটো কি হবে original cost minus scrap value divided by life in option c is the correct option. Then question number 6 আছে for 15 mm thick laptop charge লাগাইলো sorry question C আছে for 15 mm thick cement plastering 1:6 mix ratio on 100 square meter new brickwork the quantity of cement required আচ্ছা cement plaster করেছে 15 mm thick আছে 1:6 100 square mm area so আমি বলো ক্যালকুলেট করো ইয়াতে thickness কিমান দিয়া আছে thickness আছে 15 mm or 15 mm অর্থাৎ 0.015 মিটার and area আছে 100 মিটার স্কয়ার so আমি এতে কি পাম weight volume of concrete weight volume of mortar কিমান লাগিব volume 100 into 0.015 মিটার কিউব অর্থাৎ 1.5 মিটার কিউব এইখিনি ভলিউমৰ আমাৰ ওয়েট মৰ্টাৰ লাগিব প্লাষ্টাৰিং কৰোতে এতিয়া আমাৰ ওয়েট মৰ্টাৰ লাগিব 1.5 মিটাৰ কিউব সো আমি কিমান কোয়ান্টিটি সিমেন্ট লাগিব আৰু ভলিউম কিমান হ'ব মৰ্টাৰৰ কাৰণে আমি মাল্টিপ্লাইং ফ্যাক্টৰ ইউজ কৰিব লাগিব 1.3 1.3 into 1.5 কৰিম এটো কিমান হ'ব 1.3 into 1.5 1.95 sorry 1.95 meter cube of dry volume so quantity of cement কিমান লাগিব quantity of cement লাগিব ratio আছিলে 1:6 so 1 by 1 plus 6 কৰিম আমি into 1.95 answer to আহিব 0.2786 0.2786 মিটার কিউব পালো so বলক অপশন কেটে চাও 0.26 কিমান ছিল 0.2786 0.27 এটিও সরফাজের আছে 0.2786 এটু নিয়ারলি আনসার আছে so অপশন সি হবে কারেক্ট অপশন The next question is if I small I is the rate of interest expressed in decimal and n is the number of years then the coefficient of annual sinking fund annual sinking coefficient of annual sinking fund কিমান হবে annual sinking fund এর ফর্মুলা কিমান আছে এটা আমি আজিৰ ক্লাস প্রিভিয়াস ক্লাসে করাইছিল annual sinking fund এর ফর্মুলা আছিল c minus s into I by 1 plus I whole to the power n minus 1 এটা ছিল annual sinking fund এর ফর্মুলা অর্থাৎ c minus s এর লগত আমি এটা ফ্যাক্টর ic মাল্টিপ্লাই করি যোনটো n coefficient of annual sinking fund so ic ভ্যালু তার মানে এইখিনি ভ্যালু হ'ব এইখিনি I by 1 plus I whole to the power n minus 1
এইটো correct option টো হ'ব I by 1 plus I whole to the power n minus 1. Option B is the correct option. Then question number 8 is if D be the diameter of mild steel of torus steel, mild steel of or I think but typing mistakes. Steel bars in mm, the standard weight in kg per meter of the steel bar is ইয়াতে ফৰ্মুলাটোৱে সুধিছে if d with the diameter of d diameter তো আমি কি জানো mass of steel এর ফর্মুলা কি d square by 162 into l the d হল diameter of the steel bar, l is the length of steel bar. ইয়াতে কি দিয়া আছে per meter of the bar অর্থাৎ l equal to যদি আমি 1 বহাই দিও তার মানে কি হবে 1 by 162 into d square. So 1 by 162 করলে আমি কি পাও 0.0618 অর্থাৎ অপশন এ ইয়াতে অপশন এ হব কারেক্ট আনসার Question number 9 is a administrative head of public work department who is directly responsible to the government. Directly responsible to the government কোন হয় মই যে এই ফ্লো চার্টটো বনাই দিছিলো সবরে উপরে ছিল গভর্নমেন্ট দেন ছিল চিফ ইঞ্জিনিয়ার দেন এক্সিকিউটিভ ইঞ্জিনিয়ার সুপারিনটেন্ডিং ইঞ্জিনিয়ার ডিস্ট্রিক্ট ইঞ্জিনিয়ার এইবোৰ থাকে সো গভর্নমেন্টৰ পিছতে আহে চিফ ইঞ্জিনিয়াৰ অৰ্থাৎ চিফ ইঞ্জিনিয়াৰে ৰেসপন্সিবল গভর্নমেন্টৰ তাত গতিকে আনসাৰটো হ'ব অপশন ডি চিফ ইঞ্জিনিয়াৰ গভর্নমেন্টৰ কাৰণে ডাইৰেক্টলি ৰেসপন্সিবল হয় দেন কোয়েশ্চন নম্বৰ 10 আছে The plan of a building is in the form of a square. In the form of a square with center line dimensions of outer wall as 14.7 by 14.7. If the thickness of the wall in the superstructure is 0.3 meter, then the plinth area. Plinth area ওলাব লাগে center line dimension দিয়া আছে 14.7 and wall thickness 0.3. So বলক আমি ইয়াতে কৰি চাওঁ এনেকুৱা এৰিয়া এটা আছে যোনটো স্কোয়াৰ এৰিয়া বুলি কৈছে এৰিয়াটো ফাৰ্ষ্টত ৰাফলি ড্ৰ কৰি লৈছো ইয়াতে দিয়া আছে সেন্ট্ৰেল লাইন ডাইমেনশন দিয়া আছে 14.7 and wall thickness দিয়া আছে 0.3 গতিকে আমি প্লিন্থ এৰিয়া ওলাবৰ কাৰণে আমি কি লাগিব আউটাৰ ৱালৰ ডাইমেনশন লাগিব অৰ্থাৎ length of the outer wall কিমান হ'ব 14.7 প্লাস এইখিনি হ'ব 0.3 by 2 আৰু এইফালে এইখিনি হ'ব 0.3 by 2 অৰ্থাৎ দুটা 0.3 by 2 এড কৰিলে 0.3 হ'ব সো 0.3 ফৰ্মুলা আছিলে সেন্ট্ৰেল লাইন লেংথ দিয়া থাকিলে আউটাৰ ফৰ্মুলা আছিলে সেন্ট্ৰেল লাইন লেংথ প্লাস উইথ কৰিলে আমি পাই যাওঁ সো এনে মই ডায়াগ্ৰামৰ থ্ৰু দি কেনেকৈ কৰিব পাৰো সেইটো দেখাই দিছো ফৰ্মুলা পাহৰি গলে এনেকৈ কৰিব পাৰিব সো 14.7 প্লাস 0.3 কিমান হ'ব 15 মিটাৰ সো সিমিলাৰলি এইফালে 15 মিটাৰ হ'ব এইফালে টোটাল 15 মিটাৰ এইফালে আপোনাৰ 15 মিটাৰ হ'ব সো প্লিন্থ এৰিয়া কিমান হ'ব 15 into 15 225 meter square অলগতে অপশন কেইটা চাও 225 option D is the correct answer the next question is the value of a property during its useful life based on purchase value and depreciation is known as the value of property during its useful life based on purchase value and depreciation আচ্ছা তার মানে পারচেজ ভ্যালু এন্ড ডেপ্রিসিয়েশন উপর বেস করে যেটা ভ্যালু ডিসাইড করে এটু কি হয় অপশন আছে এ জাং ভ্যালু দেন অলপ জুম করে লৈছো যাতে আপোনালোকৰ দেখাৰ সুবিধা হয়
জাঙ্ক ভ্যালু, salvage value, scrap value, book value, এটা হ'ব book value। মানে এনি টাইমত আমি যদি পাৰ্চেছ কৰিব যাওঁ বা তেতিয়াহ'লে এইটো আমি কি ভেলুত কৰিব লাগিব, বুক ভেলুত কৰিব লাগিব। পাৰ্চেছ ভেলু অন ডিপ্ৰিচিয়েশ্যন আমি এইটো বুক ভেলু বুলি কওঁ। The next question 12 আছে, the value of a property at the end of its useful life without being dismantled। মই এইটো পইণ্ট মেনশ্যন কৰি দিছিলো, যদি উইদাউট বিং ডিছমেণ্টেল থাকে তেতিয়াহ'লে এইটো হ'ব চেলভেজ ভেলু। আৰু যদি ডিছমেণ্টেলিঙৰ পিছত আমি ইচ এণ্ড এভৰি কম্পনেণ্টৰ ছেপাৰেটকে ভেলু ওলাও, এইটো হ'ব স্ক্ৰেপ ভেলু। চ' ইয়াৰ কাৰণে কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন এ, চেলভেজ ভেলু। Then next question is, the plan of a building is in the form of a rectangle with central and dimension of outer wall 10.3 meter and 15.3 meter. The thickness of the wall and the superstructure is 0.3 meter. Then its carpet area. So here carpet area ওলাব লাগে। আগৰটো দিছে plinth area, এইটো দিছে carpet area। So next page এটা লৈ লৈছো, previous page এটা কৰি দিওঁ। ইয়াতে কিমান দিয়া আছিলে, 10.3 and 15.3 meter। ফাৰ্ষ্টত ৰাফলি ডায়েগ্ৰামটো বনাই লৈছো। এইটো ৱাল ডায়াগ্ৰামটো হ'ল, এতিয়া চেণ্টাৰ লাইন কেইটা ডটেড লাইন দি দেখাই দিছো। So 15.3, 10.3 and 15.3 আছিলে। 15.3 এইফালে আছিলে 10.3। So এতিয়া আমি কাৰ্পেট এৰিয়া ওলাবৰ কাৰণে এই ইনাৰ এৰিয়াখিনি ওলাব লাগে, ভিতৰৰ এৰিয়াখিনি। So ভিতৰৰ এৰিয়াখিনিৰ কাৰণে আমাৰ ইনাৰ ডাইমেনশ্যনটো লাগিব। ৱাল থিকনেছ আছিলে 0.3 মিটাৰ। So লেংথ ইয়াৰ ইনাৰ ডাইমেনশ্যন কিমান হ'ব, 15.3 minus 0.3। চেণ্টাৰ লাইন লেংথৰ পৰা আমি যদি উইথ মাইনাছ কৰি দিওঁ, ইনাৰ ডাইমেনশ্যন পাই যাওঁ, অৰ্থাৎ 15 মিটাৰ। এণ্ড ব্ৰেথ এট ইনাৰ চাইড কিমান আছিলে, 10.3 minus 0.3 কৰিব লাগিব, এইটো হ'ব 10 মিটাৰ। চ' কাৰ্পেট এৰিয়া কিমান হ'ব, LI into BI, অৰ্থাৎ 15 to 10 equal to 150 মিটাৰ স্কুৱেৰ। চ' এতিয়া বোলে অপশ্যন কেইটা চাওঁ, অপশ্যন কেইটা 150 মিটাৰ স্কুৱেৰ অপশ্যন এত আছে। চ' অপশ্যন এ ইজ দ্য কাৰেক্ট অপশ্যন। The next question is question number 14. One brick thickness of wall is roughly equal to, one brick thickness কিমান হয়, standard size of brick কিমান হয়, 20 centimeter into 10 centimeter into 10 centimeter। So one brick thickness যদি আমি কৈ দিওঁ 20 centimeter, অর্থাৎ 20 centimeter এটা ব্রিকৰ লেংথ হয়। So 20 centimeter আমি one brick thickness বুলি কওঁ। Option C is the correct option. Then question number 15 আছে, find the depreciation of first 5 year of the cement concrete structure। এইটো এই চিমেণ্ট কংক্ৰিট ষ্ট্ৰাকচাৰৰ আমি কি কৰোঁ, ফাৰ্ষ্ট 5 yearsত আমি এইটো কোনো ডেপ্ৰিচিয়েশ্যন নহয় বুলি ধৰি লওঁ। কাৰণ ইয়াতে কি হয়, concrete gains strength and durability over time, so it continues to cure over time। কংক্ৰিটে আপোনাৰ কি কৰি থাকে, over time সি কিয়ৰ হৈ থাকে, কিন্তু আমি 28 daysত যে ষ্ট্ৰেংথটো ওলাই সেইটো কিন্তু 100% ষ্ট্ৰেংথ নহয়, ষ্ট্ৰেংথ লাহে লাহে বাঢ়িয়ে থাকে। আৰু আপ টু 5 years কোনো প্ৰপাৰ্টিৰ কোনো ইমান মেজৰ ডিগ্ৰেডেশ্যন নহয়। চ' আমি আপ টু 5 years আমি 0% বুলি ধৰি লওঁ। চ' অপশ্যন এ ইজ দ্য কাৰেক্ট অপশ্যন। Then question number 16 আছে, estimation of electrical wiring is
prepared is on the basis of electrical wiring আমি number of points কিমান দিলো অৰ্থাৎ কিমানটা লাইট আছে কিমানটা ফেন আছে বা তেনেকুৱা ফিটিংছ কিমান আছে সেইবোৰ পইণ্টছ ওপৰত বেছ কৰি আমি ইলেক্ট্ৰিকেল wiring estimation কৰো then question number 17 is the value of the demolished or dismantled material মই যে অলপ আগতে কৈছিলো যেতিয়া dismantle হৈ গ'ল or demolished হৈ গ'ল তেতিয়া each and every component যেতিয়া valuation কৰো তেতিয়া আমি এইটো scrap value বুলি কওঁ so option is the correct option then question number 18 আছে for building project estimate which method is generally used in PWD PWD long haul and short haul method use করা হয় যেটা most accurate হয় based on other methods so long haul short haul method or to PWD method বুলিও কোৱা হয় PWD method question option A is the correct option for question number 18 then question number 19 is in the analysis of rate the profit for the contractor is generally taken as contractor 10% profit दिया है option C is the correct option then question number 20 is the weight of 10 mm dia mild steel rod per meter length is equal to 10 mm dia থাকিলে dia rod per meter weight কিমান হ'ব বলো ক্যালকুলেট করো mass of steel কিমান আছিলে d square by 162 into l এতে পার মিটার লেংথ কথা কৈছে l equal to 1 meter and d কিমান দি আছে 10 mm অর্থাৎ 10 স্কয়ার হ'ব 10 mm স্কয়ার সো এইটো আমি কেনেকৈ ক্যালকুলেট কৰিব পাৰো 10 স্কয়ার by 162 তো কিমান আহে 10 স্কয়ার divided by 162 আহে আপোনাৰ 0.617 অর্থাৎ 0.62 so 0.62 option is the correct option the next is the number of brick required for per cubic meter of brick masonry is 1 cubic meter কিমান brick থাকে so number of brick ওলাবৰ কাৰণে আমি ফাৰ্স্ট জানিব লাগিব what is the size of brick so standard size of brick কিমান আছিলে 20 centimeter by 10 centimeter by 10 centimeter so per meter cube কৈছে তাৰ মানে 1 meter cube total area 1 meter cube আর ইয়াক আমি কি কৰিম ভলিউম অফ 1 brick কিমান হয় ভলিউম অফ 1 brick কিমান হ'ব 20 centimeter অর্থাৎ 0.2 into 10 centimeter অর্থাৎ 0.1 meter into 0.1 meter এটো কি হ'ব so answer to আহিব 500 question number 21 option B is the correct option then question number 22 is a reduction at cross wall for total length of the center line is reduction at cross wall for total length of the center line আছে ক্রস ওয়ালত আমি কিমান ডিডাকশন কৰিব লাগে ক্রস ওয়াল তাৰ মানে এনেকে এটা ওয়াল গৈছে আৰু এইফালে এটা ওয়াল আছে সো এনেকুৱা কেছত আমি এইটো সেন্টার লাইন মেথডত টোটাল সেন্টার লাইন লেংথৰ পৰা কিমান ডিডাকশন কৰিব লাগিব ইয়াতে চাওক এই গোটে এইখিনি ওয়ালৰ সেন্টার লাইন যদি এবাৰ সেন্টার লাইন লেংথ এবাৰ লৈ ললো যেতিয়া এইটো লম এইটো লতে এইখিনি পোর্শন অলরেডি এবাৰ লোৱা হৈছে সো এটা ওয়ান ব্রেথ অর্থাৎ থিকনেস অফ দ্য ওয়াল আমি মাইনাস কৰিব লাগিব সো 22 কি হ'ব option thickness of the wall অর্থাৎ option C is the correct option let me check if everything is going well or not okay then my next question is let me zoom little bit 23 says the technique of finding the fair price of an existing building on property is known as অর্থাৎ আমি যে ফেয়ার প্রাইস এটা ওলা এটা এক্সিস্টিং প্রপার্টি যেটা কি বলি কয় এটাকে আমি ভ্যালুয়েশন বলি কওঁ সো 23 option B is the correct option in the estimation of plastering surface the reduction are made for plastering plastering surface কোনটো কাৰণে reduction কৰা হয় end of the beam এটা reduction নকৰো end of the rafter এইটো নকৰো small opening up to 0.5 এইটো নকৰো greater than 0.5 হলে তেতিয়া deduction কৰিব লাগে so option D none of these will be correct option
For 100 square meter cement concrete 1:2:4 having 4 centimeter thick for the quantity of cement required. So এইটো কাৰণে আমি calculate কৰিব লাগিব ইয়াতে floor area কিমান দিয়া আছে 100 square meter and thickness কি দিয়া আছে 4 centimeter অর্থাৎ 0.04 meter. So ইয়াতে আমি ক্যালকুলেশনটো কেনেকৈ কৰিব লাগিব 100 স্কয়ার মিটার আমি বলক এটা নেক্সট পেজ লৈ কিনে কৰো area 100 and thickness আছে 4 area দিয়া আছে 100 meter square thickness দিয়া আছে 4 centimeter অর্থাৎ 0.04 meter ratio 1:2:4 1:2:4 then weight volume কিমান হ'ব weight volume হ'ব 100 into 0.04 অর্থাৎ 4 meter cube then আমি যেটুক dry volume লে convert কৰো dry volume কিমান হ'ব এটা multiplication factor use কৰিব লাগিব 1.54 into 4 মই 1.54 লৈছো 1.55 বা 1.56 ল'ব পাৰে so 1.54 into 4 কৰিলে কিমান হ'ব 6.16 meter cube so volume of cement কিমান লাগিব ratio দিয়া আছে 1:2:4 অর্থাৎ cement proportion 1 then 1 plus 2 plus 4 into 6.16 অর্থাৎ 6.16 by 7 এটা কিমান হ'ব 0.88 এতিয়া বলক অপশন কেইটা চাও 0.88 টোৰ ওচৰে পাজৰে আছে 0.9 0.9 will be the correct option. Then question number 26 আছে the expected outturn of 2.5 centimeter cement concrete floor per mason per day. This is the standard output rate used in civil engineering that expected outturn of 0.2 expected outturn of 2.5 centimeter cement concrete floor per mason per day will be 7.5 square meter. So option C is the correct option. Question number 27 is which of the following is correct statement for the length of short wall as we move from earthwork to brickwork in superstructure in long wall short wall method. মই ক্লাস ডিউরিং ক্লাস এইটো কৈ দিছিলো আকৌ এবাৰ কৈ দিছো এনেকুৱা যদি লং ৱাল শৰ্ট ৱাল মেথডৰ ফাউণ্ডেশ্যন যদি এনেকুৱা থাকে এইটো লং ৱালৰ লেংথটো ইচ যেতিয়া লাহে লাহে আমি ওপৰ ফালে যাই থাকো গ্ৰাউণ্ড ফাউণ্ডেশ্যনটো সুপাৰ ষ্ট্ৰাকচাৰ লং ৱালৰ লেংথটো লাহে লাহে বাঢ়ি থাকে লং তলৰ লেংথ কমি থাকে এণ্ড লেংথ অফ শৰ্ট ৱাল বাঢ়ি থাকে এইটো কোনটোৰ কথা কৈছে which of the following is correct yes length of the short wall increases so 27 or option C is the correct option. Then question number 28 is an electric generator is installed in the building at a cost of rupees 50,000. Calculate the annual sinking fund required to be deposited to accumulate the whole amount of 5% compound interest. Assume the life of the electric generator as 10 years. So ইয়াতে দিয়া আছে কি C value দিয়া আছে 50,000 then I দিয়া আছে 5% অর্থাৎ 5 by 100 0.05 and design lab দিয়া আছে 10 years আমি কি ওলাব লাগে annual
annual sinking fund ওলাব লাগে calculate the annual sinking fund in rupees বলক next page এটা লৈ কৰো C value দিয়া আছে 50,000 I value আছে 0.05 and N আছে 10 annual sinking fund formula কি আছিলে C minus S I by 1 plus I whole to the power N minus 1 so ইয়াতে sorry স্ক্ৰেপ ভ্যালু বা সালভেজ ভ্যালুকে দিয়া নাই গতিকে এইটো আমি ভ্যালু কনসিডাৰ নকৰো ইয়াতে কি কৈছে the whole amount deposited to whole amount অর্থাৎ টোটেল এমাউন্ট অর্থাৎ টোটেল 50,000 ডেপোজিট কৰিবৰ কাৰণে কিমান অৰ্থাৎ সালভেজ ভ্যালু ইয়াতে নাথাকিব সো এইটো কিমান হ'ব 50,000 into 0.05 1 plus 0.05 whole to the power 10 minus 1 so এইটো যদি আমি ক্যালকুলেট কৰিব পাই যাম 3975.23 rupees so 3975 option C is the correct option question number 29 আছে the most reliable estimate is কোনটো most reliable estimate plinth area detail preliminary and cubic grade detail estimate আমি সবতকে বেশি accurate data পাও so detail estimate is the most reliable method in the straight line method of expression for depreciation of a machine having purchasing cost C scrap value as an useful life of the machinery and straight line method of depreciation formula কি হয় তার মানে depreciation formula আসলে C minus S divided by N তো আমি আজি ক্লাসে কৰালো so option B is the correct option so মই আজি 30 questions prepare কৰিছিলো গতিকে already complete হৈ গল and finally thank you for attending the class ইয়াতে আজি ক্লাস stop কৰিছো আৰু ইয়াতে আমি present chapter টো শেষ কৰিলো যদি কিবা ডাউট আছে আপোনালোকে সুধিব পাৰে নহলে we can wind up the class now okay thank you for attending the class thank you